লিডুর কয়লা খনিত পুনৰ কৰ্মৰত শ্ৰমিকৰ মৃত্যু লালমাটিত ৰহস্যজনক মৃত্যু কাঞ্চা নামৰ শ্ৰমিকজনৰ মাৰ্ঘেৰিটাত চোৰাং কয়লা সৰবৰাহ কৰিবলৈ গৈ শ্ৰমিকৰ মৃত্যু 83 নং মাৰ্ঘেৰিটা সমষ্টিৰ অন্তৰ্গত লিডুত চোৰাং কয়লা সৰবৰাহ কৰিবলৈ গৈ পুনৰ আজি আন এজন শ্ৰমিকে কৰুণ মৃত্যুক আঁকোৱালি ল'বলগা হয় ঘটনাটো লিডু পাটকাই পাহাৰৰ লিডু আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰিছে জানিব পৰা মতে উত্তৰ পূব কয়লা ক্ষেত্ৰ মাৰ্ঘেৰিটাৰ সংৰক্ষিত এলেকাধীন তিৰাপ কলিয়ৰীৰ ডিপ মাইন্সত কোল ইণ্ডিয়াৰ একাংশ বিষয়াক মেনেজ কৰি চোৰাং কয়লা মাফিয়াই অবৈধ কয়লা খনন অব্যাহত ৰখাৰ অভিযোগ উঠিছে অবৈজ্ঞানিক পদ্ধতিৰে অবৈধভাৱে খনন কৰাৰ বাবে কালি বিয়লি ভাগত বিষাক্ত গেছ নিৰ্গত হৈ লিডুৰ ইটাখোলাৰ নিবাসী কাঞ্চা নামৰ শ্ৰমিকজনে কৰুণভাৱে মৃত্যুক আঁকোৱালি ল'বলগা হয় কেইজনমান সহকৰ্মী শ্ৰমিকে ততাতৈয়াকৈ চিকিৎসালয়লৈ নিয়াৰ বাবে ভাৰ কৰি পাহাৰৰ দুৰ্গম অঞ্চলৰ পৰা আনি থকা অৱস্থাতে মৃত্যু ঘটে কাঞ্চাৰ মানুহ ইটা খোলা কৈৰালি পৰা আনিলো গাড়ীত আছে এতিয়া লৈ যাম ডেড বডি এইটো চাই চাম কৈখিনি এতিয়া আমাৰ লগত বহে আছে এতিয়ালৈকে কেতিয়া মানুহ কালিয়েই 4 বজি নে 5 বজি এনেকুৱা হৈছে আমি কয়লা লৈ কিনে আহিছিলোঁ এই টাইম দেখা নাই লাষ্টত আহি কিনে এতিয়া ৰাতিপুৱা চাইছোঁ এতিয়া মানুহটো মৰি আছে নাই কাঞ্চা কাঞ্চা হয় নামটো ঘৰ চিনি নাপাওঁ ঘৰ চিনি নাপাওঁ কি এই কয়লা কাম কৰে নাই নাই আমাৰ লগৰে নহয় এইটো এইটো আমি নাজানো আমাৰতো উঠাবলৈ দিলে উঠাই কিনে গাড়ীত সোমালি দিলে এইটো আমি লৈ কিনে আছোঁ ইয়াতে থাকিবি কৈছে এইটো কাৰণে আমি থাকি আছোঁ ডেড বডিটো এতিয়া আমি কি কৰিম ছাৰক কৈছে অলপমান ব লৈ যাম তিনিচুকীয়া ঘৰ মানুহ আমি নাজানো ৰাতি ৰাতিপুৱা আজি লিডু থানাৰ পৰা খবৰ দিয়া হৈছিলে এটা অচিনাক্ত ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হৈছে বুলি আৰু ইতিমধ্যে থানাত আহি উপস্থিত হৈছে বডিটো চালোঁ তেনেকৈ একো হেৰি নাই যদিও কপালত এটা দাগ এটা দেখা গৈছে আৰু এতিয়ালৈকে চিনাক্তকৰণ হোৱা নাই আৰু আমি তিনিচুকীয়া চিভিল হস্পিটেললৈ এতিয়া পষ্টমৰ্টম কৰিবলৈ পঠোৱা হ'ব তাৰপিছতে গম পোৱা যাব কি কাৰণে ঘৰৰ ওপৰত এতিয়ালৈকে কোনো চিনাক্তকৰণে হোৱা নাই যিহেতু আমি গম পোৱা নাই লিডু ইটাৰ খোলাপে আনিছে বুলি কৈছে থানাত ঠিক আছে আজি পুৱা লিডু আৰক্ষীয়ে খবৰ পাই পেলাই থৈ যোৱা স্থানৰ পৰা মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে মাৰ্ঘেৰিটাৰ পৰা মিথুন বৰুৱাৰ ৰিপৰ্ট মাই নিউজ এনি